এগৰাকী উচ্চ শিক্ষিতা যুৱতীৰ জীয়া কাহিনী ক'ব খুজিছো আপোনাক। নাম নন্দিতা বৰুৱা। নলবাৰীৰ নন্দগাঁৱৰ আদৰ্শ কৃষক প্ৰতুল বৰুৱাৰ জীয়ৰী নন্দিতাৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। স্নাতকোত্তৰ পঢ়ি থকা নন্দিতাই পিতৃৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ এতিয়া কৃষিকৰ্মত আত্মনিয়োগ কৰিছে। সুদূৰ হিমাচল প্ৰদেশৰ পৰা ষ্ট্ৰবেৰীৰ পুলি ক্ৰয় কৰি আনি স্বগৃহতেই আৰম্ভ কৰিছে ষ্ট্ৰবেৰীৰ খেতি। কেৱল ষ্ট্ৰবেৰীৰ খেতিয়েই নহয়, নন্দিতাই এশটাকৈ বতা চৰাই, দুশটাকৈ হাঁহ পালন কৰি বছৰি 2 লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। অতি সাধাৰণ ঘৰৰ উচ্চ শিক্ষিতা নন্দিতাৰ এই কৃষিকৰ্মই এতিয়া বহুতৰে বাবে আদৰ্শ। নন্দিতা, তুমি আগুৱাই যোৱা। নন্দিতাক এই উৎসাহ পিতৃ প্ৰতুল বৰুৱাৰো। উচ্চ শিক্ষিত হৈও কেৱল কৃষিকৰ্ম আৰু স্বাৱলম্বনৰ বাট বিচাৰি জীৱনত সফলতা অৰ্জন কৰিব পাৰি, সেই কথা প্ৰমাণ কৰি দিছে এইগৰাকী যুৱতীয়ে। কেৱল এগৰাকী যুৱতী হোৱাৰ গইনালৈ কৃষিকাৰ্যৰ পৰা আঁতৰি নাথাকি নন্দিতাই দেখুৱাইছে যুৱকৰ সমানেই আগবাঢ়িব পৰা সাহস ক্ষমতা আছে নন্দিতাৰ। নন্দিতা আচলতে এগৰাকী আনে নোযোৱা বাটেৰে যোৱা ছোৱালী। নন্দিতালৈ অলেখ সজস্ৰ শুভকামনা। সফল হোৱা, সুখী হোৱা নন্দিতা। নলবাৰীৰ পৰা মুজিবুৰ ৰহমান, DY 365।